নমস্কাৰ সাহিত্য সংস্কৃতিৰ জলঙাৰে নামৰ মোৰ ইউটিউব চেনেলটোলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ ইতিমধ্যে আমি আপোনালোকলৈ আগবঢ়োৱা এপাহী অপ্ৰাকৃতিক গোলাপ এই কাহিনীটোৰ কেইবাটাও খণ্ড আমি শুনিছোঁ ইতিমধ্যে হৈ যোৱা খণ্ডটিত আপোনালোকে গম পালে তগৰে তপস্যাক হস্পিটেলত ভৰ্তি কৰাইছে হস্পিটেলতনো কি হ'ল আজি আমি সেই কথাখিনি আজিৰ খণ্ডটোৰ জৰিয়তে জানিম আহকচোন আজি আমি আমাৰ পৰৱৰ্তী খণ্ডটোলৈ সোমাই যাওঁ উদয়া চলত ফেহুজালি দিয়াৰ সময়ৰ পৰাই চিকিৎসালয়বিলাকত দিনটোৰ বাবে ব্যস্ততাৰ সূচী আৰম্ভ হৈ যায় সেয়া লাগিলে ব্যক্তিগত খণ্ডৰ নাৰ্ছিং হোমেই হওক কিম্বা চৰকাৰী চিকিৎসালয় হওক বৰং চৰকাৰী চিকিৎসালয়ত ব্যস্ততা কিছু পৰিমাণে বেছিহে হয় ইয়াৰ কাৰণো অৱশ্যে আছে উন্নয়নশীল দেশসমূহত চৰকাৰী চিকিৎসালয়বিলাকত বহু সময়ত মধ্যবিত্ত আৰু নিম্ন মধ্যবিত্ত লোকৰ জীৱন ৰথৰ চকা হৈ ঘূৰে এই চিকিৎসালয়বিলাক কেতিয়াবা ৰথৰ চকাৰ গতি সঠিক হ'লে মধ্যবিত্তই হাঁহে আৰু যদি চকাৰ গতিবেগ বিসংগতিপূৰ্ণ হয় তেনেহ'লে জীৱনে হাৰ মানে অনন্ত সময়লৈ আজি পুৱাতেই ৰোগৰ নিদান বিচাৰি হাবাথুৰি খোৱা বিভিন্ন জাতি ভিন্ন ভাষী ৰোগীৰ কাঠৰ কলাহলেৰে মুখৰ হৈ পৰিছে জিলা চিকিৎসালয়ৰ আকাশ আৰু বতাহ ফেহুজালি হ'লগৈ এতিয়া ৰদ্ৰজল পোৱা জৰুৰীকালীন চিকিৎসা বিভাগৰ কোঠাটোৰ সন্মুখত থকা কাঠৰ বেঞ্চখনত টোপনিত লালকাল দি শুই আছে তগৰ আচলতে যোৱা গোটেই নিশাটো লহৰি ধাপৰি পুৱতি নিশালৈকে উজাগৰে থাকি তগৰ শাৰীৰিক মানসিক দুই ধৰণেৰে ভাগৰুৱা হৈ পৰিছিল প্ৰেয়সী তপস্যাৰ কুশল কামনাৰে ঈশ্বৰৰ চৰণ কমলত শৰণ বিচাৰি স্তুতি মিনতি কৰি থাকোঁতেই কেতিয়ানো নিদ্ৰাদেৱীৰ কোলাত মূৰ গুজিলে তগৰে গমেই নাপালে হেৰি উঠক এইখন বেঞ্চ শুবলৈ বুলি ইয়াত থোৱা হোৱা নাই নহয় ইয়াত ইমাৰজেঞ্চি পেচেণ্ট বহিবলৈ দিয়া হয় ইয়াত শুই থাকিলে পেচেণ্ট ক'ত বহিব ধমকিৰ সুৰত কথাখিনি কৈ কোনোবা এজনে তগৰ শুই থকা বেঞ্চখনত ধৰি লৰাই দিলে তগৰে চক খাই টোপনি ভাগিল ধৰ্মৰাই উঠি বহিল যদিও টোপনিৰ জাল কটাই নাছিল চকু মেলিয়ে সন্মুখত তেজেৰে তুমৰলি হৈ থকা যুৱকজনক দেখি তগৰে মন্ত্ৰমুগ্ধ দৰে চাই থাকিল হেৰি আপুনি বেঙা কৰাৰ দৰে কি কৰিছে দেখা নাই ল'ৰাটোৰ অৱস্থাটো উঠকহে বেঞ্চখন এৰি দিয়ক যুৱকজনক ধৰি থকা মানুহজনে খঙতে এক প্ৰকাৰ চিঞৰি গোটেই কথাখিনি কৈ পেলালে দ্বিতীয়বাৰ ধমকি খাইহে তগৰে আচলতে যেন সাৰ পালে তগৰে বেঞ্চখনৰ পৰা উঠি ইমাৰ্জেঞ্চি ৰুমটোলৈ চালে হঠাৎ কিবা মনত পৰাৰ ভাৱত যোৱা ৰাতি ডাক্তৰ নাৰ্চে তপস্যাক সোমোৱাই ৰখা কোটাটোৰ ফাললৈ তগৰে লৰ ধৰিলে চেমিআই চি ইউত ডাক্তৰ আৰু নাৰ্ছৰ প্ৰচেষ্টাত তপস্যাই পুৱাৰ বেলিটোৰ লগতে চেতনা ঘূৰাই পালে তেওঁ যেন টোপনিৰ পৰাহে সাৰ পালে চকু মেলি চাই চাৰিওফালৰ পৰিৱেশটো একো বুজি নাপালে তপস্যাই ভাবিলে এই আচহুৱা পৰিৱেশটোলৈ তাই কেনেকৈ আহিল এয়াতো তাইৰ শুৱনি কোঠা নহয় তেনেহ'লে তাই ক'ত আছে বহুতো প্ৰশ্নই তপস্যাৰ মনত দোলা দি গ'ল অতি কৌতুহলী ভাৱত কোঠাটোৰ প্ৰতিটো আচবাব ভালদৰে লক্ষ্য কৰিলত তপস্যাই বুজিলে এয়া হস্পিটেলৰ বিচনা আহে তাইৰ শুৱনি কোঠা নহয় কিন্তু তাই হস্পিটেললৈ কেনেকৈ আহিল বহু চেষ্টা কৰোঁ একো মনত পেলাব পৰা নাই ইমান সময়ে পাহৰি থকা নিজৰ মানুহটো অৰ্থাৎ তগৰ ক'ত আছে বিচাৰি চালে দৃষ্টিৰে ঢুকি পোৱালৈকে কিন্তু তগৰক তপস্যাই ক'তো দেখা নাপালে তেনেহ'লে তগৰ ক'লৈ গ'ল তাই নিজকে প্ৰশ্ন কৰিলে যেনিয়ে চাই তপস্যাই তেনিয়েই কেৱল অচিনাকি মুখ এই অচিনাকী মুখবোৰৰ মাজত তগৰৰ আপোন মুখখন বিচাৰি ব্যাকুল হৈ পৰিল তপস্যা মনটোৱে হাহাকাৰ কৰি উঠিল তগৰক বিচাৰি কোঠাটোৰ পৰা বাহিৰলৈ ওলাই যাব বুলি আগবাঢ়োতেই সন্মুখত থিয় হৈ থকা মানুহজনে তপস্যাক যেন আগভেটিহে ধৰিলে তপস্যাই মানুহজনলৈ মূৰ তুলি চোৱাত দেখিলে মানুহজনে তাই লৈছে হাঁহিছে তপস্যাই সংকোচ কৰি এখোজ পিছুৱাই আহিল টোপনি ভাগিলনে তপস্যা সন্মুখত থিয় হৈ থকা মানুহজনে তপস্যাক সুধিলে অচিনাকি মানুহ এজনৰ মুখত তপস্যাই নিজৰ নামটো শুনি ভয়ৰ লগতে কৌতুহল দুগুণে বাঢ়িল কোন আপুনি আগভেটি ৰৈ থকা মানুহ এজনলৈ চাই ভয় ভয় ভাৱত তপস্যাই সুধিলে মই ডাক্তৰ ডাক্তৰ মৃণাং কাশ্যপ মিচিকিয়া হাঁহিৰে মানুহজনে নিজৰ পৰিচয়টো দাঙি ধৰিলে তেওঁ আৰু ক'লে তপস্যা তুমি ভয় সংকোচ কৰিব লগা একো নাই তুমি আমাৰ হস্পিটেলত চেঞ্চলেছ অৱস্থাত ভৰ্তি হৈছিলা মানে দুজন মানুহে তোমাক ভৰ্তি কৰাইছিল ডাক্তৰে কোৱা কথাখিনি শুনি তপস্যাই বাহিৰলৈ যোৱাৰ ইচ্ছাত পৰিহাৰ কৰি থৌকি ৰ'ল লাহে লাহে কোটাটোত থকা বিচনাখনত তাই বহিল আৰু কিবা ভাবিলে মোৰ মানুহজন কলৈ গ'ল ছাৰ তপস্যাই ডাক্টৰ মৃণাং কাশ্যপক বৰ আৱেগেৰে সুধিলে তপস্যাৰ প্ৰশ্নটোৰ উত্তৰত ডাক্টৰ কাশ্যপে পোনে পোনে একো ক'ব নোৱাৰি হাতত থকা চিকিৎসাৰ কাগজ পাতিৰ ফাইলটো চাই তপস্যাৰ উত্তৰটো বিচাৰি ল'লে আৰু তপস্যাক সুধিলে তোমাৰ হেজবেণ্ডৰ নাম তগৰ নহয় জানো হয় তপস্যাই কন্দ্ৰনপায় হৈ উত্তৰ দিলে তপস্যাক সকাহ দিব পাৰে বাবে ডাক্তৰ কাশ্যপে সহজভাৱে কথাবিলাক ক'বলৈ যত্ন কৰিছিল আমাৰ ইয়াত ৰোগীৰ লগত কাকো থাকিবলৈ দিয়া নহয় সেয়েবাবে হয়তো বাহিৰৰ ক'ৰবাত আছে আহিব তুমি চিন্তা নকৰিবা সেই বুলি কৈ নাৰ্ছক জৰুৰী ইনষ্ট্ৰাকশ্যন দি ডাক্তৰৰ কোঠাটোৰ পৰা ওলাই যাবলৈ ধৰিলে কিন্তু কিবা এটা মনত পৰা ভাৱত উভতি তপস্যাৰ একেবাৰে কাষত থিয় হৈ তপস্যাৰ মূৰত হাত ফুৰাই হাঁহি হাঁহি মৰমেৰে ক'লে তপস্যাৰ তপস্যা সফল হৈছে ডাক্তৰৰ কথা তপস্যা একো বুজিব নোৱাৰি প্ৰশ্নবোধক চাওনেৰে ডাক্তৰ মৃনাংকাশ্যপলে চালে সেই আঁকৰিজনী তুমি মা হ'বলৈ ওলাইছা মা তুমি মা হ'বা তপস্যাৰ মনটো বুজি ডাক্তৰে উত্তৰ দিলে আৰু কোঠাটোৰ পৰা হাঁহি হাঁহি ওলাই গ'ল ডাক্তৰৰ কথা শুনি তপস্যা শিল পৰা কপৌৰ দৰে হৈ তভক মাৰি ৰ'ল ডাক্তৰে কি কৈ গ'ল মোক ডাক্তৰেও থট নাইনে ডাক্তৰেতো ৰোগীক ঠাট্টা বিদ্ৰোপ নকৰে মই কাণেৰে ভুলকৈ শুলিলোঁ নেকি বাৰু অনেক কথাই মনৰ ভিতৰত পাগলী থাকিল তপস্যাই ডাক্তৰ কাশ্যপৰ কথাকেইটা তপস্যাৰ কাণত প্ৰতিধ্বনি হৈ বাজি থাকিল আনন্দৰ অশ্ৰুৱে এটাই দুগাল তিয়াই দিছিল চেমিআইচিৰ দুৱাৰখনৰ বাহিৰৰ পৰা তগৰে জুমি চাই বিচনাখনত তপস্যা বহি থকা দেখিও কোঠাটোলৈ সোমাই আহিবলৈ ইতঃস্ততঃ অনুভৱ কৰিছিল যোৱা ৰাতি ঘৰত হোৱা পৰিস্থিতিটোৰ বাবে তগৰে নিজকে দোষী বুলি ভাবি লৈছিল তপস্যাৰ ওপৰত সি আৰু ঘৰৰ মানুহখিনিয়ে অন্যায় কৰিছে বুলি ভবাৰ থল আছে বুলি সি ভাবিছিল সি যিমানেই তেনেদৰে ভাবিছে সি সিমানে তপস্যাৰ মুখামুখি হ'বলৈ সাহস কৰিব পৰা নাই ডাক্তৰে কৈ যোৱা কথাষাৰ বাৰে বাৰে তপস্যাৰ মন মস্তিষ্কৰ ভিতৰত পাকঘৰ নিশাই থাকিল ইমান বছৰে যিটো খবৰ তপস্যাই কাকো দিব পৰা নাই যিটো কথা শুনিবলৈ পৰিয়াল পৰিচজন বন্ধু বান্ধৱে আগ্ৰহেৰে অপেক্ষা কৰি আছিল কিন্তু তপস্যাই একো ক'ব পৰা নাছিল যিটো খবৰ তপস্যাই আনক দিব নোৱাৰাৰ বাবে মানুহৰ ক'তো কথাই তাইৰ জীৱন বিপন্ন কৰি তুলিছিল যিটো খবৰ তপস্যাই নিজেও জানিবলৈ ডাক্তৰ কবিৰাজ মন্দিৰ মছজিদ তন্ত্ৰ মন্ত্ৰৰ আশ্ৰয় লৈ হতাশ হৈ পৰিছিল জীয়াই থকাৰ মাদকতা হেৰুৱাই পেলাইছিল সেই আকাংক্ষিত আপুৰুগীয়া শব্দটো ডাক্তৰে ইমান সৰল আৰু সহজভাৱে কৈ থৈ গুচি গল তপস্যাই নিজৰ কাণ দুখনকে বিশ্বাস কৰিবলৈ টান পাইছিল ডাক্তৰ কাশ্যপ আকৌ এবাৰ সুধিব নেকি বুলি মনতে ভাবি তপস্যাই কোঠাটোৰ দুৱাৰখনৰ ফাললৈ মূৰ তুলি চাওঁতেই ইমান সময়ে দুৱাৰ মুখৰ পৰা তপস্যালৈ চাই ৰৈ থকা তগৰৰ চকুৱে চকুৱে পৰিল তগৰক দেখি তপস্যাৰ এটা সৰু শিশুৱে আকুলভাৱে আপোনজনলৈ চাই থকা যেন লাগিল তগৰলৈ চাই থাকোঁতেই বুকুৰ মাজত হেঁচা খাই থকা দুখবোৰ বান্ধ বগা নদীৰ দৰে বৈ আহিল দুচকুৰে দুধাৰি নিজৰা হয় তপস্যাৰ কান্দনৰ শব্দ শুনি তগৰে নিজক আৰু বাধা দি ৰাখিব নোৱাৰিলে তৎক্ষণাত আহি তপস্যাৰ ওচৰত উপস্থিত হ'ল আৰু তপস্যা খাবতি ধৰিলে তগৰে তুমি কুশলে আছা তগৰ তুমি কুশলে আছা তোমাৰ একো হোৱা নাই তগৰৰ কথা শুনি তপস্যাৰ দুখ দুগুণে বাঢ়িল তগৰে তপস্যাক বুজালে মৰম কৰি মূৰত হাত বোলে শান্তনা দিলে তপস্যা কিছু শান্ত হ'ল তগৰে ঈশ্বৰৰ প্ৰতি ধন্যবাদ জ্ঞাপন কৰি আৱেগিক হৈ পৰিল তপস্যাই ডাক্তৰৰ কথাৰ গভীৰতা আৰু তগৰৰ শিশুসুলভ সৰলতাৰ মাজত কোনো ধৰণৰ সংযোগ স্থাপন কৰিবলৈ চেষ্টা কৰিও কৰিব পৰা নাই তগৰে এতিয়াও অতি অপ্ৰত্যাশিত খবৰটো সম্পৰ্কত অজ্ঞ তগৰক কেনেকৈ ক'ব তপস্যাই মনে মনে ভাবি চিন্তি মৌ নহৈ ৰ'ল কি হ'ল তপস্যা প্ৰতিক্ৰিয়াহীন তপস্যালৈ চাই তগৰ আচৰিত হৈ বহি পৰিল তুমি কথা নোকোৱা কিয় তগৰে তপস্যাক আলফুলে মৰম কৰি পুনৰ সুধিলে তুমি মোক বেয়া পাই আছা তপস্যা বেয়া নাপাবা মোৰ ভুল হৈ গৈছিল মোক ক্ষমা কৰি দিয়া তপস্যা তগৰে তপস্যাৰ হাতখনত ধৰি গোটেই কথাখিনি কৈ গ'ল হেৰি ডাঙৰীয়া এই এনেকুৱা কথাক ভুল বুলি নকয় নহয় কাষতে ৰোগী শুশ্ৰূষা কৰি থকা নাৰ্ছজনীয়ে টপৰাই মাত দিলে পাৰিলে এনেকুৱা ভুল জীৱনত দুই তিনিবাৰ কৰিব লাগে নহ'লে আমি অসমীয়া নহওঁ দুখীয়া বুলি ক'বলৈ কোনোৱেই নাথাকিবগৈ নাৰ্ছগৰাকীয়ে হাঁহি হাঁহি তগৰক ক'লে তগৰে নাৰ্ছগৰাকীৰ কথাৰ একো আগ্ৰুৰি ধৰিব নোৱাৰি নুবুজাৰ ভাৱত নাৰ্ছগৰাকীলৈ চাই থাকিল শুনক মানুহজনী প্ৰথমবাৰলৈ মাক হ'বলৈ ওলাইছে এনে খবৰে মানুহক আনন্দত আত্মহৰা কৰে আপুনি হ'বলগীয়া বাপেকটোৱে আকৌ ক্ষমাহে বিচাৰিছে কি মানুহে আপুনি ইতিমধ্যে কাম শেষ হোৱাত নাৰ্ছগৰাকীয়ে হস্পিটেলৰ পৰা ৰোগীক বিদায় দিয়া ডিচাৰ্জ ফাৰ্মখনত ডগৰৰ চহীটো অভিভাৱকৰ স্থানত কৰাই ল'লে আমাক মিঠাই খুৱাব লাগিব কিন্তু কোঠাটোৰ পৰা ওলাই যাওঁতে নাৰ্ছগৰাকীয়ে হাঁহি হাঁহি কৈ গ'ল তগৰে এতিয়াহে যেন উৰহী গছৰ ওৰ পালে সি তপস্যাক কাষলৈ চপাই আনি চকুত চকুত হৈ লাহেকৈ সুধিলে তপস্যা সঁচানে তপস্যাই লাজ সলাজ ভাৱত তগৰৰ দৃষ্টিৰ পৰা দৃষ্টি আঁতৰাই লাহেকৈ মূৰ দুপিয়াই সঁহাৰি দিলে হয় তপস্যাৰ পৰা সঁহাৰি পোৱাৰ লগে লগে তগৰৰ দেহৰ প্ৰতিডাল হিৰাই দি বিদ্যুৎ ক্ষীপ্ৰ এক অবুজ শিহৰণ প্ৰবাহিত হৈ গ'ল মনৰ গভীৰ গভীৰত এক অব্যক্ত অনুভূতিয়ে হেঁচি ধৰিলে তগৰৰ আৱেগ উত্তেজনা প্ৰাপ্তিৰ আনন্দ আদি এশ এবোৰী ভাৱৰ সংমিশ্ৰণত তগৰ যেন বাকৰুদ্ধ হৈ পৰিল এপলক নেত্ৰেৰে তপস্যালৈ চাই ৰ'ল বহু সময় তগৰৰ দুচকুৰে অনেক কথাই ক'লে তপস্যা তগৰৰ বুকুৰ খবৰ তপস্যাৰ দৃষ্টিৰে মনৰ মাজলৈ সোমাই সোণখেৰীয়া হ'ল ক'ব নোৱাৰাকৈ তগৰৰ দুচকুৰ পৰা বৈ অহা অশ্ৰু তপস্যাই সযতনে মচি দিলে ঘৰলৈ যাওঁগৈ বলক তপস্যাই তগৰক আৱেগেৰে ক'লে কথাষাৰ তপস্যাৰ আগ্ৰহক মনৰ মাজত সোমোৱাই তগৰে পকেটৰ পৰা মোবাইলটো উলিয়াই ল'লে আৰু তপস্যাই তগৰক চাই চাই মনৰ মাজত এক অনাবিল আনন্দ অনুভৱ কৰি বুকুৰ দুখবোৰ পাতল হ'বলৈ এৰি দিলে তগৰে কাৰোবালৈ ফোন কৰিলে ইতিমধ্যে তগৰৰ ফোন কৰা শেষ হৈছিল সি তপস্যালৈ চাই ক'লে টেম্পুখন এইমাত্ৰ আহি পাবই ব'লা তপস্যা আমি ইয়াৰ পৰা ওলাই যাওঁ তপস্যাই বহাৰ পৰা উঠিল তগৰৰ হাতখনত খামোচ মাৰি ধৰি ঘৰলৈ বুলি বাট বুলিলে প্ৰিয়দৰ্শকসকল ইয়াৰ পিছত তগৰে কেতিয়া সন্তান লাভ কৰিলে সন্তানটি কি হ'ল তেওঁলোকে ঘৰত কেনেকুৱা পৰিস্থিতিৰ সন্মুখীন হ'ল ইত্যাদি ইত্যাদি বিভিন্ন কথাবিলাক কাহিনী যিধৰণে গতি লয় আমি আপোনালোকলৈ জনাই যাম কিন্তু এইখিনিতে এটা বিনম্ৰ অনুৰোধ আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব বেল আইকণটো টিপি দিব আৰু মোৰ এই ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লগতে আপোনালোকৰ বহুমূলীয়া কমেণ্টৰ কাৰণে মই অধীৰ আগ্ৰহেৰে বাট চাই থাকিম আপোনালোকৰ এই প্ৰেৰণাৰ বলতেই এই অনুষ্ঠানটো আগবঢ়াই নিবলৈ মনত সাহস পাম আপোনালোকলৈ অনুৰোধ ৰাখি আজিৰ এই খণ্ডটো সামৰিছোঁ ধন্যবাদ